नमस्कार बंधु बान्धवी सकल आपोनालोकक मोर चेनेललै स्वागतम जनाइछो। बंधु बान्धवी सकल आजि 20 जुलाई शाउनर प्रथम ति सोमबार ओ अमावस्या एइ दिनटित एइ काम करिले अधिक फल मिले तारेइ दुटामान कथालै आपोनालोकर उचरत उपस्थित होइछो। बंधु बान्धवी सकल आजि শাওন মাহৰ প্ৰথম তি সোমবাৰে পৰা অমাৱস্যাৰ তিথিটিক সোমবতী অমাৱস্যাৰ নামেৰে জনা যায়। এই সোমবতী অমাৱস্যাৰ দিনটিত ভগৱান শিৱ পাৰ্বতী গণেশ বাবা আৰু কাৰ্তিক বাবাক পূজা কৰা হয়। এই অমাৱস্যাৰ তিথিটিত পূৰ্বজনৰ আত্মাৰ শান্তিৰ বাবে শ্ৰাদ্ধপাত তৰ্পণ আদি কৰাৰো নীতি আছে। এই অমাৱস্যাৰ তিথিত আৰু কিছু কাম আছে যি করিলে অধিক ফল লাভ হয়। এক নম্বরতে এই পবিত্র দিনটিত শিবলিঙ্গত কাশীর আর গঙ্গা জলেরে অভিষেক করিলে অধিক ফল লাভ হয়। দুই নম্বরতে এই অমাবস্যার দিনটিত ব্রত উপবাস রাখিলে হাজার গুণ ফল লাভ করিব পৰা যায়। তিনি নম্বরতে এই অমাবস্যার তিথিত মহিলাসকলে তুলসী আৰু আহত গছৰ বৃক্ষত 108 বাৰ পৰিক্ৰমা কৰিলে সকলো মনৰ আশাই পূৰ্ণ হয়। 4 নম্বৰতে এই অমাৱস্যাৰ দিনটিত অসহায় লোকক দান আৰু ভোজন কৰালে পুণ্য লাভ হয়। 5 নম্বৰতে এই অমাৱস্যাৰ দিনটিত আহত গছ, ব্ৰত গছ, কলগছ, নেমু, তুলসী এই বৃক্ষ ৰোপণ কৰাটো অতি আৱশ্যক। 6 নম্বৰতে এই অমাৱস্যাৰ সন্ধিয়া ভগৱান শিৱৰ এই মহাৰুদ্ধ মন্ত্ৰটি 108 বাৰ নিয়মিতভাৱে একাগ্ৰতাৰে মনত শ্ৰদ্ধা ৰাখি জপ কৰিলে অনেক ফল লাভ হয়। আজিলৈ ইমানেই, ধন্যবাদ।